সমগ্র অসমত অখিল গগৈৰ মুক্তিৰ দাবীত যেতিয়া ব্যাপকভাৱে প্ৰতিবাদ আৰম্ভ হৈছে, ব্যাপকভাৱে সামাজিক মাধ্যমত চৰকাৰৰ বিৰোধিতা কৰা আৰম্ভ কৰিছে আৰু অখিল গগৈক উন্নত চিকিৎসা প্ৰদান কৰাৰ লগতে অখিল গগৈক মুক্তিৰ দাবী জনাইছে, সেই সময়ত আমি দেখিবলৈ পাইছোঁ যে বিজেপিৰ আইটি চেলে তেওঁলোকে কিছুমান অপপ্ৰচাৰ কৰি জনসাধাৰণক বিপথে পৰিচালিত কৰিবলৈ চেষ্টা কৰিছে। এই অপপ্ৰচাৰসমূহৰ ভিতৰত আমি দেখিলোঁ যে তেওঁলোকে এখন তালিকা উলিয়াইছে, যিখন তালিকাত তেওঁলোকে কৈছে যে অখিল গগৈৰ 4টা পেট্ৰল ডিপো আছে, 427 বিঘা চাহ বাগান আছে, 500 বিঘা চাপৰিত মাটিত আছে তেওঁ, 2খন বিলাসী হোটেল আছে, 2খন বিলাসী ৰিজৰ্ট আছে, 1টা বিলাসী গাড়ী ডিলাৰ আছে আৰু অজস্ৰ কথা তেওঁলোকে কোৱা আৰম্ভ কৰিছে যে কংগ্ৰেছৰ পৰা কোটি কোটি টকা লৈছে, AIDF-ৰ পৰা টকা লৈছে, এনেকুৱা ধৰণৰ ব্যাপক মানে চালে বেৰে কোবাই কথা কৈ তেওঁলোকে অখিল গগৈৰ বিৰুদ্ধে এটা জনমত সৃষ্টি কৰিবলৈ চেষ্টা অব্যাহত ৰাখিছে। ইয়াৰ উপৰিও তেওঁলোকে চেষ্টা কৰিছে যে মিয়াৰ দালাল, বাংলাদেশী দালাল, এনেকুৱা ধৰণৰ কিছুমান আভুৱা ভৰা কথা কৈ আচলতে জনসাধাৰণক অখিল গগৈৰ বিৰুদ্ধে আচলতে নিব প্ৰতিয়ন নিয়াবৰ কাৰণে চেষ্টা অব্যাহত ৰাখিছে। গতিকে আমাৰ স্পষ্ট কথাটো হ'ল যে এতিয়া যিহেতু অখিল গগৈ কাৰাগাৰত বন্দী কৰি ৰাখিছে, অখিল গগৈ কি গোচৰত কাৰাগাৰত বন্দী কৰি ৰাখিছে, এনেকুৱা গোচৰ যে অখিল গগৈ মাওবাদীৰ লগত সম্পৰ্ক আছে, এনেকুৱা গোচৰ যে অখিল গগৈ ৰাষ্ট্ৰদ্ৰোহী, এনেকুৱা গোচৰ যে অখিল গগৈ কাৰোবাক শিলগুটি মাৰি দাঁত ভাঙি আছে। আমি চৰকাৰক প্ৰত্যাহ্বান জনাই কৈছোঁ যে অখিল গগৈয়ে ঘৈণীয়েকৰ ইনকামত খোৱা এজন ব্যক্তি, তেওঁৰ ৱাইফে দৰমহা পায়, চাকৰি কৰে দৰমহা পায় আৰু সেই চাকৰি কৰি দৰমহা পায় তেওঁৰ সহধৰ্মিনীয়ে অখিল গগৈ অতদিনে খুৱাই আছে। অখিল গগৈয়ে নিজৰ আচলতে পান কাৰ্ডৰ যিটো হেৰি দিব লাগে, ইনকাম টেক্স তেওঁলোকে ৰিটাৰ্ণ কৰিব লাগে, ছাবমিট কৰিব লাগে, এইটো অখিল গগৈ নকৰে, কাৰণ অখিল গগৈ ইনকাম একেবাৰে নাই। গতিকে এজন ইনকাম নথকা মানুহৰ যদি ইমান সম্পত্তি আছে তেনেহ'লে এইটো নিশ্চিতভাৱে এইটো চৰকাৰে তদন্ত কৰি বিচাৰ কৰা উচিত আৰু বিচাৰ কৰি অখিল গগৈক শাস্তি দিয়া উচিত। কিন্তু আমি দেখিছোঁ যে চৰকাৰখনে এইকণ কৰিবলৈ সাহস নাই, কাৰণ এই যিবিলাক তেওঁলোকে লিষ্ট উলিয়াই আছে এইবিলাক ঘোকাত মিছা কথা, সম্পূৰ্ণ অপপ্ৰচাৰ। গতিকে আমাৰ স্পষ্ট কথাটো হ'ল যে যদিহে চৰকাৰৰ সাহস আছে, সৰ্বানন্দ সোণোৱালৰ যদি সাহস আছে, আপোনালোকে এনেকুৱা মিছা গোচৰত অখিল গগৈক বন্দী কৰি ৰখাতকৈ এই যিবিলাক আপোনালোকে অভিযোগ দিছে, বিজেপিৰ আই টি চেলে যিবিলাক অভিযোগ দি থাকে, এই অভিযোগবিলাকৰ তদন্ত কৰক আৰু তদন্ত কৰি আপোনালোকে অখিল গগৈক জেলত ভৰাই থাকক। এয়া আপোনালোকলৈ মুকলি প্ৰত্যাহ্বান, এই প্ৰত্যাহ্বান আপোনালোকে গ্ৰহণ কৰক। আৰু ইতিমধ্যে অখিল গগৈয়ে কেইবাখনো সংবাদ মাধ্যমত কৈছিল যে যদিহে এই প্ৰত্যাহ্বান আপোনালোকে গ্ৰহণ কৰিব পাৰে তেনেহ'লে অখিল গগৈ সামাজিক জীৱন ত্যাগ কৰিব। গতিকে এই কথাটো আমিও কৈছোঁ, আমি সমগ্ৰ অসমবাসী হিচাপে কৈছোঁ, কৃষক মুক্তি সংগ্ৰাম সমিতি বা ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি হিচাপে নহয়, এজন অসমীয়া হিচাপে আৰু অসমীয়া ৰাইজ হিচাপে কৈছোঁ যে আপোনালোকৰ যদি সাহস আছে তেনেহ'লে অখিল গগৈৰ এই যিবিলাক সম্পত্তি তালিকা আপোনালোকে দেখুৱাই থাকে, এই তালিকাবিলাকৰ তদন্ত কৰক আৰু অখিল গগৈক আপোনালোকে জেলত ভৰোৱাই দেখাওক। দ্বিতীয় কথাটো হ'ল তেওঁলোকে অপপ্ৰচাৰ কৰি থাকে যে অখিল গগৈ বাংলাদেশীৰ দালাল, মিয়াৰ দালাল। আমি চৰকাৰক প্ৰশ্ন কৰিব বিচাৰিছোঁ যে অখিল গগৈয়ে নিজৰ ছোৱালীক মিয়ালে বিয়া দিছে, নে অখিল গগৈয়ে নিজে কোনোবা মুছলমান ছোৱালীক বিয়া পাতিছে, নে অখিল গগৈ কোনোবা ঘৰৰ মানুহ মুছলমান? অখিল গগৈ কোনো মুছলমানৰ দালাল নহয়, অখিল গগৈ অসমীয়াৰ হৈ মাত মাতি থকা এজন সংগ্ৰামী নেতা। চৰকাৰে বাৰম্বাৰ ক'বলৈ চেষ্টা কৰে বা ইহঁত এই বিজেপিৰ আই টি চেলে ক'বলৈ চেষ্টা কৰে যে অখিল গগৈ কাজিৰঙাত যেতিয়া উচ্ছেদ কৰিছিল তেতিয়া অখিল গগৈ কিয় মাত দিছিল, কিয় অখিল গগৈ কাজিৰঙাত মানে বাংলাদেশীৰ হৈ তেওঁলোকে মাত দিবলৈ গৈছিল। আমি তেওঁলোকক স্পষ্টকৈ কওঁ যে অখিল গগৈয়ে কেতিয়াও উচ্ছেদৰ বিৰোধিতা কৰা নাছিল, অখিল গগৈ বিৰোধিতা কৰিছিল এই কথাটো যে উচ্ছেদ কৰাৰ আগতে এখন আইন, ৰাইট টু ফেয়াৰ কম্পেনচেশ্যন এণ্ড ৰিহেবিলিটেশ্যন এণ্ড ৰিছেটেলমেণ্ট এক্ট, এই আইনৰ অধীনত যিকোনো মানুহক ম্যাদী পট্টা যদি থকা মাটিত থাকে তেনেহ'লে সেই ম্যাদী পট্টা মাটিত থকা মানুহক আচলতে তেওঁলোকক ক্ষতিপূৰণ দিব লাগে আৰু 45 দিনৰ আগত ক্ষতিপূৰণ দি তেওঁলোকক আচলতে সেই ঠাইৰ পৰা উচ্ছেদ কৰিব লাগে। কিন্তু তাত কাজিৰঙাত এই কামটো কৰা হোৱা নাছিল, যি কাৰণে অখিল গগৈয়ে তাত মাত মাতিবলগীয়া হৈছিল। আৰু এইখন আমি আপোনালোকক দেখুৱাই দিওঁ, RTI কিছুমান ৰিপৰ্ট, চৰকাৰে যে কৈ থাকে বাংলাদেশী তেওঁলোকে খেদিলোঁ বুলি কৈ থাকে, আমি আপোনালোকক দেখুৱাই দিওঁ এইখন বাংলাদেশী তেওঁলোকে কিমান খেদিলে, তেওঁলোকে চৰকাৰীভাৱে তেওঁলোকে কি কয় বাংলাদেশী খেদাৰ সন্দৰ্ভত, এয়া আমি আপোনালোকক দেখুৱাই দিম। আৰু লগতে আমি আপোনালোকক দেখুৱাই দিম তেওঁলোকক কিমান টকাৰ ক্ষতিপূৰণ দিলে, এই মানুহখিনিক ক্ষতিপূৰণ কিমান দিলে। আপোনালোকক প্ৰথমতে এখন চিঠি দেখুৱাই লওঁ, এই চিঠিখনত কি কাৰণে উচ্ছেদ কৰা হৈছিল, কিমান পৰিয়ালক উচ্ছেদ কৰা হৈছিল এই কথাটো লিখা আছে। আৰু এই চিঠিখনতে লিখা আছে যে যিকেইজন
সেই আন্দোলনত মৰিছিল কা বিৰোধী ক্ষমা কৰিব কা বিৰোধী নহয় কাজিৰঙা উচ্ছেদৰ সময়ত যিটো আন্দোলন হৈছিল এই আন্দোলনত যিকেইজন মানুহ মৰিছিল তেওঁলোকৰ প্ৰতিটো পৰিয়ালক 5,00,000 টকাকৈ চৰকাৰে দিছিল আৰু যিবিলাক ইঞ্জিয়ৰ্ড হৈছিল তেওঁলোকক 20,000 টকাকৈ দিয়া হৈছিল এতিয়া আমি প্ৰশ্ন কৰিব বিচাৰিছোঁ সৰ্বানন্দ সোণোৱালক যদি তেওঁলোক বাংলাদেশী আছিল তেন্তে তোমালোকে কিয় এই মানুহকেইজনক মৰাৰ কাৰণে তোমালোকে 5,00,000 টকাকৈ ক্ষতিপূৰণ দিলা কিয় তোমালোকে তাত ইঞ্জিয়ৰ্ড হোৱাবিলাকক 20,000 টকাকৈ দিলা দ্বিতীয় প্ৰশ্নটো আমি চৰকাৰক কৰিব বিচাৰিছোঁ যে যিসকলৰ মাটি উচ্ছেদ হ'ল যিসকলৰ ম্যাদী পট্টাৰ মাটিত আছিল তেওঁলোকক চৰকাৰে 14,72,82,723 টকাৰ ক্ষতিপূৰণ দিছিল এইটো মই নিজে কোৱা কথা নহয় এইটো এই আপোনালোকৰ চৰকাৰৰ যিখন ডকুমেণ্ট এই চৰকাৰৰ ডকুমেণ্টত পোৱা এইটো তথ্য এতিয়া যদি আমাৰ প্ৰশ্নটো হ'ল যদি বাংলাদেশী আছিল তেনেহ'লে তোমালোকে এই ক্ষতিপূৰণ কিয় দিলা যদি চৰকাৰী মাটিত তেওঁলোক আছিল তেনেহ'লে এই ক্ষতিপূৰণ তোমালোকে কিয় দিলা এই কথাটো আমি প্ৰশ্ন কৰিব বিচাৰিছোঁ আমাৰ কথাটো আছিল যে এই পইচাটো তোমালোকে আগত দিয়া 45 দিনৰ আগত দিয়া তাৰপিছত তোমালোকে উচ্ছেদ কৰা তাত কৃষক মুক্তিৰ আপত্তি নাছিল অখিল গগৈৰ আপত্তি নাছিল কিন্তু তোমালোকে সেই কাম নকৰি তোমালোকে অন্যায়ভাৱে মানুহখিনিক উচ্ছেদ কৰিছিলা আৰু উচ্ছেদ কৰি পিনে পিছত কিন্তু তোমালোকে ক্ষতিপূৰণ দিছা চৰকাৰৰ যি আইন সেই আইনৰ মতে ক্ষতিপূৰণ দিছা এতিয়া আমি আপোনালোকক দেখুৱাব বিচাৰিছোঁ এটা RTI ৰিপৰ্ট এই ৰিপৰ্টটোত আমি সুধিছিলোঁ যে কিমান মানুহক মুঠ উচ্ছেদ কৰা হৈছিল তেতিয়া তেওঁলোকে দিছিল যে 206টা বান্দৰ ডুবিৰ পৰা 114টা দেউচাংচুৰৰ পৰা আৰু 12টা পালখোৱা অঞ্চলৰ পৰা পৰিয়ালক ক্ষতিপূৰণ উচ্ছেদ কৰা হৈছিল আৰু তাৰপিছত আমি সুধিছিলোঁ যে উচ্ছেদ কৰা মানুহক ক্ষতিপূৰণ দিয়া হৈছে নেকি তেওঁলোকে কৈছে যে উচ্ছেদ কৰা মানুহক ক্ষতিপূৰণ দিয়া হৈছে আৰু তেওঁলোকে ইয়াৰ এখন লিষ্ট আমাক গাঁঠি দিছে এইখন লিষ্ট কিমান মানুহে ক্ষতিপূৰণ পাইছে প্ৰতিটো পৰিয়ালৰ একো একোখন লিষ্ট এয়া আমাৰ হাতত আছে প্ৰতিটো মানুহক ক্ষতিপূৰণ দিছে আৰু প্ৰায় 14,71,72,723 টকাৰ ক্ষতিপূৰণ মুঠ এই মানুহবিলাকক দিয়া হৈছে তাৰমানে যিসকলক আচলতে তেওঁলোকে বাংলাদেশী বুলি কৈ আছিল বাংলাদেশী নহয় তেওঁলোক ভাৰতীয় মানুহ আৰু সেইবাবে তেওঁলোকক উচ্ছেদ কৰা হৈছিল তৃতীয়তে আমি প্ৰশ্ন কৰিছিলোঁ যে উচ্ছেদিত লোকসকলৰ মাজত বাংলাদেশী আছে নেকি অবৈধ বাংলাদেশী আছে নেকি তেতিয়া তেওঁলোকে কি কৈছিলে মই লাইনটো গাই দিছোঁ উচ্ছেদিত লোকসকলৰ মাজত অবৈধ বাংলাদেশী লোক আছে নে নাই সেয়া জনা নাযায় অৰ্থাৎ তেওঁলোকে ঘোকাত মিছা কথা কৈ তেওঁলোকে বাংলাদেশী খেদিছোঁ বুলি কৈ তেওঁলোকে উচ্ছেদ কৰিছিল কিন্তু এটাও বাংলাদেশী যে তাৰ পৰা খেদা নাই এই কথাটো তেওঁলোকৰ চৰকাৰী যিখন RTI ৰিপৰ্ট এই RTI ৰিপৰ্টত তেওঁলোকে নিজে স্পষ্টকৈ কৈছে চতুৰ্থতে আমি সুধিছিলোঁ যে যিসকল মানুহ তাতে আছিল যিসকলক উচ্ছেদ কৰিলে এই মানুহবিলাক এতিয়া ক'লে গ'ল সংস্থাপন দিলে নে নাই তেতিয়া তেওঁলোকে কৈছে যে যিবিলাক মানুহে ম্যাদী পট্টাৰ মাটিত আছিল তেওঁলোকক ক্ষতিপূৰণ দিয়া হৈছে আৰু যিবিলাক ক্ষতিপূৰণ দিয়া নাছিল তেওঁলোক এতিয়া ওচৰে পাঁজৰে আছে তাৰমানে এজনো মানুহ এতিয়া তেওঁলোকে বাংলাদেশলৈ এতিয়ালৈকে খেদি পঠিয়াব পৰা নাই এয়া হ'ল চৰকাৰৰ দিয়া এটা RTI ৰিপৰ্ট তাৰপিছত আমি সুধিছিলোঁ যে এই মাটিখিনি বন বিভাগৰ মাটি আছিল নেকি তেতিয়া তেওঁলোকে কৈছে যে বন বিভাগৰ মাটি নহয় সেই মাটিখিনি এতিয়া তেওঁলোকে বনানীকৰণৰ কাৰণে বন বিভাগক চমজাই দিবৰ কাৰণে যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰিছে এইটো 5 নম্বৰ তেওঁলোকে কৈছে গতিকে এই RTI ৰিপৰ্টটো আপোনালোকক যাক কাৰোবাক যদি লাগে আপোনালোকে মোৰ পৰা ল'ব পাৰে কথাটো স্পষ্ট যে তাত কোনো পৰ্যায়ে বনাঞ্চলৰ মাটিত তাৰমানে ফৰেষ্ট মাটিত তাত মানুহ বহি থকা নাছিল মানুহবিলাকে ম্যাদী পট্টা থকা মাটিত বহি আছিল আৰু ম্যাদী পট্টা মাটিত থকাৰ কাৰণে অখিল গগৈয়ে দাবী কৰিছিল যে যিখন আইন আছে উচ্ছেদৰ কাৰণে এই আইনৰ অধীনত তেওঁলোকক আচলতে ক্ষতিপূৰণ দিয়া হওক ৰিহেবিলিটেশ্যন দিয়া হওক তাৰপিছত তেওঁলোকক তাৰ পৰা উচ্ছেদ কৰা হওক এই কথাটো দাবী উত্থাপন কৰিছিল আৰু ইয়াকে এতিয়া BJP IT চেলে ব্যাপকভাৱে ভুৱা প্ৰচাৰ কৰি অখিল গগৈ মিয়াৰ দালাল তেনেকুৱা ধৰণৰ কথা ক'বলৈ আৰম্ভ কৰিছে সেইবাবে আমি স্পষ্টকৈ তেওঁলোকক সকীয়াই দিওঁ যে অখিল গগৈ কোনো কাৰণতে মিয়াৰ দালাল বা বাংলাদেশী দালাল নহয় অখিল গগৈ অসমীয়াৰ পক্ষত কথা কোৱা এজন সংগ্ৰামী নেতা আৰু এই নেতাজনক যদি তেওঁলোকে এইদৰে অপমান কৰি থাকে তেনেহ'লে এই কথাটো আমি কেতিয়াও সহ্য কৰি নাথাকোঁ ধন্যবাদ জয় অসম।